আপোনালোকৰ কি খবৰ? মোৰ ভালেই। আজি মই আহিছোঁ আমাৰ আকৌ গাঁৱৰ ঘৰলৈ। গাঁৱৰ ঘৰলৈ কিয় আহিছোঁ জানেনে? আমাৰ প্ৰধাননি পথাৰত আমি সকলোৱে মানে আমি জা জোৱালী, আমাৰ দাদা, মোৰ শাহুমা, আমি গোটেইখিনিয়ে মিলিজুলি মানে আজি এসাঁজ মানে খাম। আৰু জানেই নহয় মিলিজুলি ভাতসাঁজ খালে কিমান আনন্দৰ হৈ পৰে নহয়নে? ইয়াত এতিয়া মই আমাৰ সকলোৱে মানে পূৰা ফূৰ্তিত ব্যস্ত। এয়া মোৰ ভতিজা, এইটো মোৰ ভাগিনী, এয়া গোটেইখিনি আছে, মোৰ ল'ৰাটোও আছে দেই ইয়াতে। তাৰপাছত আপোনালোককতো মোৰ ছোৱালীজনী দেখুৱাই নাছিলোঁ, সেইজনী মোৰ ছোৱালী। আৰু গোটেইখিনি আহিছোঁ, আমাৰ পৰিয়ালটো, মোৰ স্বামীও আহিছে, আমি গোটেইখিনি মিলিজুলি আজি এসাঁজ ভাত খাম। সেইকাৰণে আপোনালোকে মোৰ ব্লগটো চাব, আৰু যদি মোৰ ব্লগটো চাই ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আমাৰ এয়া জুই ধৰা পৰ্বটো হৈছেগৈ। মাছ ফ্ৰাই কৰি থকা হৈছে, মাংসখিনি ইতিমধ্যে হ'ল। এয়া মাংস, তাৰপাছত এয়া হ'ল মাছ পাতত দিয়া দেই। এয়া মানে কি আৰু, ঘৰতে আচলতে ৰাতিপুৱা দিয়া হৈছিল, লৈ অনা হৈছে, তাৰপিছত সেয়া আৰু। এতিয়া মই এয়া মাছে বিলাহীয়ে বনাই আছোঁ। এয়া মাছ ফ্ৰাই কৰি থোৱা হৈছে, এতিয়া এয়া বিলাহী, মাছ আৰু বিলাহীখিনি মানে তৰকাৰীটো হৈ গ'লে আৰু আমি খাব পৰা হৈ যাবগৈ আৰু। এয়া এতিয়া পেটু ভাজি, সেয়া পূৰা ধুনীয়াকৈ ভাত কেইটামান দি পেলাই পেটু ভজা হৈছে। আমাৰ বৌক অকণ দেখুৱাই দিওঁ আৰু দেই, বৌ মানে ধান কাটি আছিলে যে, সেয়া বৌ একে পূৰা হাঁহি হাঁহি পূৰা পেটু ভাজি আছে। মই এইবিলাক যোগাৰ চোগাৰ কৰি মেলি দিছোঁ আৰু, মাংস চাংসটো হ'লে গোটেইখিনি এইখিনি হয়, মাংস মাছৰ তৰকাৰীখিনি হ'লে আৰু আমি ভাত খাম আৰু। এতিয়া আমাৰ এই ল'ৰা ছোৱালীয়ে এইকেইটাই খাবলৈ বহিছে, সেয়া গোটেইকেইটা ল'ৰা ছোৱালী দিছে। এইফালে মোৰ শহুৰ দেউতাও বহি আছে, খাই আছে ধুনীয়াকৈ দেউতাই। দেউতা অকণমান লাজ কৰে, সেইকাৰণে আচলতে ভিডিঅ'ত নাই ওলোৱা। এয়া আমি এতিয়া খাম, এয়া আমাৰ এওঁ, এয়া ভিনদেউহঁত, এয়া জেঠাল, এয়া মাহঁত সব আছে, এতিয়া আমি খাম আৰু। কিন্তু ল'ৰা ছোৱালীকেইটাক আমি আচলতে আগতে খুৱাই লৈছোঁ। এয়া এতিয়া আমাৰ এওঁ, আমাৰ দাদা, ভিনদেউহঁতে এয়া খাই আছে। এয়া কেনেকুৱা হৈছে বাৰু খাদ্য? দেখিছে নহয় মোৰ কথা, বৰ শলাগি দিছে আকৌ। এয়া সকলোৱে ধুনীয়াকৈ খাই আছে। এতিয়া আমাৰ জজকো লৈ আহিছোঁ লগতে। এই আমাৰ টিকলি আছে, অ টিকলি, এইফালে এবাৰ চাই দিয়া, হাই বুলি কৈ দিয়া, কিবা এটা কোৱা। তুমি ক'লে গৈছিলা তুমি বিয়া খাব গৈছিলো বুলি কৈ দিয়া, মই সেইকাৰণে ভিডিঅ' দলোৱা নাছিলো, মই বিয়া খাব গৈছিলো মাৰ লগত ন, বিয়া খাব গৈছিলো কৈ দিয়া। এতিয়া আকৌ বিয়া খাই আহি আকৌ আমাৰ ছোৱালী আমাৰ লগত এতিয়া মাম খাবলৈ বহি গ'ল ন, হয় নহয়? সেয়া এগৰাকী স্কুল গৈছিলে, স্কুল মানে আজি দেওবাৰ আছিল যদিও সিহঁতৰ কিবা কোৰাছৰ কিবা প্ৰগ্ৰেম আছিলে, সেইকাৰণে তাই স্কুল গৈছিলে। এতিয়া সিহঁতে সেয়া পাইছেহি, লগতে আকৌ এয়া খাদ্য খাইছে আৰু। এতিয়া পথাৰৰ দৃশ্যটোৱে খুব মোহনীয়া হয়, ইমান ধুনীয়া লাগে, চাওকচোন গোটেইখিনি ইমান ধুনীয়া, ইমান মনোরম দৃশ্য, মানে যেতিয়া হালি জালি থাকে ধানবোৰে কিমান ভাল লাগে নহয়নে দেখি পেলাই। আৰু পথাৰৰ মাজত যদি আপোনালোকে মানে এনেকৈ যদি ভাত খোৱা নাই খাব,
খুব ভাল লাগে নিজৰ পৰিয়ালৰ মানুহৰ সৈতে ধুনীয়াকৈ বহি এসাঁজ খাব এটা খুব খুবেই ভাল লাগে বুলি কৈছোঁ আপোনালোকে যেতিয়া খাব বা যিসকলে খাই খাইছে সেইটো কথা কোৱা নাই মই আৰু যিসকলে নাই খোৱা মানে এদিন খাই পেলাই চাব খুব ভাল লাগে হেল্ল' ঘৰলৈ আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।